हाय माय लव्स, पुनर एक रिक्वेस्टेड वीडियो ले अपना लोकर माजले आहिसु। ए वीडियो तो बना बोले बहुत केजन पुरुष है मुख मेल कोरी से, मैसेज कोरी से, देन मोर यूट्यूब वीडियो कमेंट कोरी से। आज ये टॉपिक तो होल राती पुआ फुई ठोका हमायोर पुरुष हकलोर जोनांगो केले उत्तेजित होय। आरो ए टॉपिक तो रूपर वीडियो बनवा तो केले इम्पोर्टेंट बुली मैं भाविलु, कारण जी हकल लुके मुख मेल कोरी से तेखेत हकलोर बहुत ही भय खाय आसे। तेखेत हकले भाभी से जे एया एता बेमार। प्रायभाग मानुहरे निजर शरीरर उपरत इमान ज्ञान नाथाके, कारण तेखेत हकले होयतु बायोलजी पढ़ा नाय, नायबा तेखेते हे बिषये जानिबो बिचरा नाय, होयतु तेखेतर जानिबो मन आसे किन्तु एतिया लेके तेनेकुआ कोनो एटा माध्यम बिचारी पुआ नाय जार सहायत तेखेतर मनत थका हे प्रश्नर उत्तरबुर बिचारी पाबो। हेकाने मय भाबिलु ए टपिकटुर उपरत भिडिओ एटा बनाउ। आहक तेंते आमि जानि लओ केलेई पुरुषर जोनांग रातिपुआ उत्तेजित होय। रातिपुआ पुरुषर ए उत्तेजित जोनांग इंग्लिशत कोवा जाय मर्निंग उड बुली, आरो याक फॉर्मली कोवा जाय नॉक्टर्नल पिनाइल ट्यूमिसेंस। एया एटा खूब सामान्य कथा हय, खूब एटा सामान्य घटना। समय समय जेतिया आपुनी रातिपुआ शुई उठिबो तेतिया देखिबो आपुनार जोनांगटो उत्तेजित होइसे। मर्निंग उड युवकसकलर माजत खूबै कमन हय, जदिओ सकलो बयसर पुरुषे एया अनुभव करे, माने सकलो बयसर पुरुषर जेतु जोनांग हेया उत्तेजित हय। बहुत लोके भाबे मर्निंग उड माने जेतिया रातिपुआ आपुनालुकर जोनांगटो इरेक्ट हय हेया जौन उत्तेजनार एटा संकेत, किन्तु हदाय तेनुका नहय। आपुनालुकर शरीरत बहुत केटा प्राकृतिक घटना घटी थाके, नहय जानो बहुत प्रसेस चलि थाके आमार शरीरत, तेनुका एटा प्रसेसर प्रतिक्रिया है हय हेया। माने पेनिस तो इरेक्ट हुआ माने एया नुबुझाय जे आपुनालुकर सेक्स करिब मन गयसे, जस्ट आपुनार बडीत होय थका प्रसेस एटार हेया रिएक्शन हय आरो एकदम नॉर्मल हय। मर्निंग वुडर कारण कि किय आपुनालुकर जोनांग रातिपुआ उत्तेजित हय, यार बहुत केटा कारण आसे, बहुत केटा फैक्टर्स आसे। डॉक्टर हकले बहुत रिसर्च करि किसुमान थियोरी उलियाइसे जार सहायत आमी बुझिब पारु जे पुरुष हकलर जोनांग केले उत्तेजित हय रातिपुआ, किन्तु एतिया लेके कोनो सठिक प्रमाण पुआ हुआ नाय। प्रथम कारण तो हब पारे शारीरिक उत्तेजना, जदिओ आपुनी चकु मुदि शुई आसे तथापिओ आपुनार शरीरे आपुनार ऊसरे पाजरे होय थका हे कार्यबुर फील करिब पारे, अनुभव करिब पारे। सपोज भूलते आपुनार पार्टनार नायबा आपुनार हातखन आपुनार जोनांग टाच करे, तेतिया आपुनार शारीरिक उत्तेजना एटा हब, आरो हे शारीरिक उत्तेजनार प्रतिक्रिया होल इरेक्शन, তেতিয়া আপোনালোকৰ পিনাস ইৰেক্ট হ'ব। আৰু তাকে কোৱা যায় মৰ্নিং উড। আৰু যেতিয়া আপোনালোকে আপোনালোকৰ যৌনাংগটো উত্তেজিত অনুভৱ কৰিব, নেক্সট কাৰণটো হ'ব পাৰে হৰমোনেল চেঞ্জেছ। যেতিয়া পুৰুষ এগৰাকী শুই উঠে তেতিয়া তেখেতৰ দেহত যিটো টেষ্টষ্টেৰনৰ লেভেল আছে সেয়া সবতকৈ বেছি থাকে, একদম হাই। আৰু এই হৰমোনবিধ ইমানেই ষ্ট্ৰং, কোনো শাৰীৰিক উত্তেজনা নোহোৱাকৈ কেৱল এই হৰমোনবিধে আপোনালোকৰ বডিত চেঞ্জেছ আনিব পাৰে, মানে আপোনালোকৰ পেনাছ ইৰেক্ট হ'ব পাৰে। মানে দৰকাৰ নাই আপোনাক টাচ কৰাৰ, একো নকৰাকৈ কেৱল এই হৰমোনবিধে আপোনালোকৰ যোনাংগক উত্তেজিত কৰায়। আৰু যেতিয়া পুৰুষসকলৰ বয়স বাঢ়ি গৈ থাকে, লাইক 40-50 এজৰ যিবোৰ পুৰুষ আছে তেখেতসকলৰ বডিত যিটো প্ৰাকৃতিক টেষ্টষ্টেৰনৰ লেভেল আছে সেয়া কমি গৈ থাকে, আৰু সেইকাৰণে আপোনালোকে লাহে লাহে মৰ্নিং উড মানে ৰাতিপুৱা আপোনালোকৰ যোনাংগ কমকৈ উত্তেজিত হ'ব, সেয়া কমি গৈ থাকিব। নেক্সট কাৰণটো হ'ল ব্ৰেইন ৰিলেক্সেশ্যন, মানে আপোনালোকৰ মগজুৰ বিশ্ৰাম অৱস্থাত থকা। আপোনালোকে জানি আচৰিত হ'ব যেতিয়া আপুনি শুই উঠে, শুই উঠাৰ এঘণ্টাৰ ভিতৰত আপোনালোকৰ বডিয়ে এনেকুৱা কিছুমান হৰমোন ৰিলিজ কৰে যি হৰমোনে আপোনালোকৰ ইৰেকশ্যনক কমাই ৰাখে, মানে আপোনালোকৰ শৰীৰৰ সেই যে উত্তেজনা তাক কমাই দিয়ে একদম। কিন্তু যেতিয়া আপুনি শুই থাকে আপোনাৰ মগজু আপোনাৰ বডি একদম ৰিলেক্সড অৱস্থাত আছে, আপুনি বিশ্ৰাম কৰি আছে, তেতিয়া বডিয়ে সেই হৰমোনবোৰক কমকৈ ৰিলিজ কৰে, আৰু কমকৈ ৰিলিজ কৰাৰ কাৰণে আপোনালোকে বেছি উত্তেজিত অনুভৱ কৰে, আৰু সেইকাৰণে শুই থকা অৱস্থাত আপোনালোকে ইৰেকশ্যন বেছি ফিল কৰিব, সেয়া বহুত বেছি অনুভৱ কৰিব। বহুত লোকৰ এটা ভুল ধাৰণা আছে, তেখেতসকলৰ মতে ৰাতিপুৱা পেচাব কৰা লাগে কাৰণে তেখেতসকলৰ যোনাংগটো উত্তেজিত হয়, কিন্তু সেয়া একদমেই ভুল, সেয়া শুদ্ধ নহয়। আপোনালোকৰ পেচাবৰ লগত যৌনাংগৰ উত্তেজনাৰ কোনো লিংক নাই, আৰু মৰ্নিং উড সদায় যৌন উত্তেজনাৰ সংকেতো নহয়। মৰ্নিং উড কোনে এক্সপিৰিয়েঞ্চ কৰে? সকলো বয়সৰ পুৰুষে মৰ্নিং উড এক্সপিৰিয়েঞ্চ কৰে,
আৰু যিকোনো এজত এয়া হেলদি হয়, এয়া স্বাস্থ্যকৰ হয়। মৰ্ণিং উড কিহৰ সংকেত জানেনে? মানে ৰাতিপুৱা যে আপোনালোকৰ জোনাংগটো উত্তেজিত হয়, সেইটো কিহৰ সংকেত জানেনে? এইটোৱে এয়া বুজায় যে আপোনালোকৰ জোনাংগৰ ভিতৰত এণ্ড জোনাংগৰ আশে পাশে ব্লাড আৰু নাৰ্ভাছ ছিষ্টেম প্ৰপাৰলি ফাংচন কৰি আছে। মানে তেজৰ চলাচল, নাৰ্ভছ, সেইবোৰে বহুত ভালকৈ কাম কৰি আছে, সেইকাৰণে আপোনালোকৰ জোনাংগ উত্তেজিত হয়। পুৰুষসকলে শৈশৱ কালতে, মানে যেতিয়া শিশু অৱস্থা, তেতিয়াই মৰ্ণিং উড এক্সপিৰিয়েঞ্চ কৰিব পাৰে। আনকি এজন পুৰুষ যাৰ এজ 60 নাইবা 70, তেখেতেও মৰ্ণিং উড এক্সপিৰিয়েঞ্চ কৰিব পাৰে। কিন্তু বয়স বাঢ়ি গৈ থকাৰ লগে লগে শৰীৰত বহুত প্ৰব্লেম আহে, যেনে ধৰক ইৰেক্টাইল ডিছফাংচন। আৰু ইৰেক্টাইল ডিছফাংচন হোৱাৰ কাৰণে তেখেতৰ যিটো ইৰেকশ্যন আছে সেয়া কমি গৈ থাকিব লাহে লাহে, আৰু ৰাতিপুৱাৰ সেই যে উত্তেজনা সেয়া কমি যাব। এজন পুৰুষে এটা ৰাতিত 3 বাৰৰ পৰা 5 বাৰ ইৰেকশ্যন অনুভৱ কৰিব পাৰে, আৰু সেয়া আপোনাৰ সপোনৰ লগত কোনো লিংক নাই। এতিয়া জানি লওঁ আহক, যদি ৰাতিপুৱা আপোনালোকৰ জোনাংগ উত্তেজিত নহয় তাৰ অৰ্থ কি? মই অলপ আগতে কৈছোঁ আপোনালোকক যে ৰাতিপুৱা শুই উঠি যদি আপুনি দেখে যে আপোনাৰ জোনাংগটো উত্তেজিত হৈছে, ইয়াৰ অৰ্থ এয়াই যে আপোনালোকৰ জোনাংগলে হেলদি ব্লাড এণ্ড নাৰ্ভ ফ্ল' হৈছে, ছাপ্লাই হৈছে, মানে আপোনাৰ জোনাংগটো হেলদি হয়। কিন্তু যদি আপুনি অনুভৱ কৰে যে ৰাতিপুৱা শুই উঠাৰ পিছত আপোনাৰ জোনাংগটো উত্তেজিত হোৱা নাই, ইয়াৰ অৰ্থ এয়াই যে আপোনাৰ শৰীৰত অইন কিবা ৰোগে দেখা দিছে। হয়তো আপোনাৰ ইৰেক্টাইল ডিছফাংচন হৈছে, নাইবা আপোনাৰ শৰীৰত এনেকুৱা কিছুমান ৰোগে দেখা দিছে যাৰ কাৰণে আপোনাৰ জোনাংগলে সঠিক মাত্ৰাত তেজৰ চলাচল হোৱা নাই। আৰু ইৰেক্টাইল ডিছফাংচন হোৱাৰ কাৰণসমূহ কি কি? হয়তো আপুনি অ'ভাৰৱেইট হয়, মানে আপোনাৰ ওজন বাঢ়িছে, বহুত বেছি ওজন বাঢ়িছে, নাইবা আপোনাৰ হাই ব্লাড প্ৰেছাৰ আছে, নাইবা আপোনাৰ বডিত আছে হাই লেভেল অফ কলেষ্টেৰল, নাইবা আপোনাৰ ডায়েবেটিছ হৈছে, আৰু ইয়াৰ বাহিৰে হ'ব পাৰে আপুনি ডিপ্ৰেশ্যনত ভুগি আছে। বয়স বাঢ়ি যোৱাৰ লগে লগে মৰ্ণিং উড নাইবা জোনাংগৰ উত্তেজনা কমি গৈ থাকিব। কিন্তু যদি আপুনি এজন যুৱক হয় আৰু ৰাতিপুৱা জোনাংগৰ উত্তেজনা আপুনি অনুভৱ নকৰে, নাইবা আপুনি জোনাংগৰ উত্তেজনা অনুভৱ কৰিছিলে কিন্তু ঘপককৈ সেয়া নাইকিয়া হৈ গৈছে, উত্তেজিত নোহোৱা হৈছে, তেতিয়াহ'লে এগৰাকী ইউৰোলজিষ্টক দেখুৱাই ল'ব সোনকালে। আপোনালোকৰ মৰম, আশীৰ্বাদ আৰু সমৰ্থন পাই থাকিম বুলি মই আশা কৰিলোঁ। তেন্তে আজিলৈ আহিছোঁ, পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। ষ্টে হেপী এণ্ড ষ্টে হেলডি। লাভ ইউ অল।